যিকোনো মানুহে জীৱনত যি ইচ্ছা কৰে সেয়াই হ'ব পাৰে যদিহে লক্ষ্যটো স্থিৰ কৰি একাগ্ৰতাৰে আগবাঢ়ে কিন্তু আমি ভুল ক'ত কৰোঁ জানেনে আমি সপোন দেখোঁ লক্ষ্যও স্থিৰ কৰোঁ কিন্তু একাগ্ৰতাৰে আগ নাবাঢ়োঁ তাৰ পৰিৱৰ্তে আমি সপোন দেখোঁ কেৱল মাত্ৰ সপোন দেখোঁ সফল হ'বৰ বাবে আমি বিশেষ একো চেষ্টা নকৰোঁ কিন্তু সফল হ'লে কিমান সুখৰ হ'ব আমাৰ জীৱনটো সেইবোৰ চিন্তা কৰোঁ আৰু এইবোৰ চিন্তা কৰি আমি সময়বোৰ নষ্ট কৰোঁ আৰু যেতিয়া এই কথাসমূহ উপলব্ধি কৰোঁ তেতিয়াহ'লে আৰু সপোনৰ পাছত দৌৰাৰ বা সপোনৰ সদায় যুঁজাৰো ক্ষমতা নাথাকে আৰু সেয়েহে আমাৰ সপোনবোৰ সপোন হৈয়ে ৰৈ যায় জীৱনত সকলোতকৈ সহজ কামটোৱে হৈছে সপোন দেখা আৰু সকলোতকৈ জটিল কামটোৱে হৈছে সেই সপোন পূৰণ কৰা বা সাৰ্থক কৰি তোলা জীৱনত আগবাঢ়িবলৈ হলে সপোনৰ প্ৰয়োজনীয়তা আছে কিন্তু সেই সপোনৰো এটা সীমাবদ্ধতা থাকিব লাগে আচলতে প্ৰতিটো বস্তুৰে এটা সীমাবদ্ধতা থাকে কোৱা হয় যে চেষ্টাৰ অসাধ্য একো নাই কিন্তু চেষ্টাৰো এটা সীমাবদ্ধতা আছে চেষ্টাৰ অসাধ্য একো নাই বুলিয়ে তুমি বাল্টি এটাৰে সিঁচি সিঁচি সাগৰ এখন শেষ কৰিব নোৱাৰা চেষ্টাৰ অসাধ্য একো নাই বুলিয়ে চামুচ এখনে মাটি দি দি ব্ৰহ্মপুত্ৰখন ভেটিব নোৱাৰা অৰ্থাৎ চেষ্টাৰো এটা সীমাবদ্ধতা আছে ঠিক সেইদৰে সপোনৰো এটা সীমাবদ্ধতা থাকিব লাগে সীমাবদ্ধতাৰ ভিতৰত থাকি আমি সপোন দেখিব লাগে আৰু সেই সপোন আমি পূৰণ কৰিবলৈ চেষ্টা কৰিব লাগে নহ'লে সেই সপোন আৰু কোনোদিনে পূৰণ নহ'ব বাঁহৰ গাজটোৱে যেতিয়া প্ৰথম মাটি পাতি ওলাই আহে তেতিয়া ভাবে এদিন মই আকাশখন ফুটাই দিম বুলি কিন্তু কিছুদিনৰ পাছত সময়ৰ ওচৰত হাৰ মানি মূৰ দুৱাবলৈ বাধ্য হৈ পৰে গতিকে আমিও যদি আমাৰ সপোনবোৰ সীমাবদ্ধতাৰ ভিতৰত নাৰাখোঁ তেনেহ'লে এদিন আমি সেই বাঁহৰ গছটোৰ দৰে মূৰ ধুৱাবলৈ বাধ্য হৈ পৰিম কোনোবা এজন ব্যক্তিয়ে কৈছিলে যে সপোন সেইটো নহয় যিটো টোপনিত আহে সপোন সেইটোৱে যিটোৱে টোপনি আহিবলৈ নিদিয়ে জীৱনত বাধা বিভিন্ন ধৰণৰ আহিব সেই সকলোবোৰ বাধা অতিক্ৰম কৰি আমি আগবাঢ়িব লাগিব আচলতে বাধা অতিক্ৰম কৰি লাভ কৰা সফলতাতহে কিন্তু মাদকতা আছে এই প্ৰকৃতিয়ে কাৰোৰ সতে একো অন্যায় নকৰে এই পৃথিৱীত জন্ম লাভ কৰা প্ৰতিজন ব্যক্তিকে কিবা নহয় কিবা এটা গুণ দিছে আৰু যিজন ব্যক্তিয়ে সেই গুণটো বিচাৰিব পাৰিছে তেওঁ এই জীৱনত সফল হ'ব পাৰে বা পাৰিছে আপুনি যদি লক্ষ্য কৰে মহৎ লোকসকল যিসকলে আৰু সেইবাবে সফল হ'ব পাৰিছে আপোনাৰ ওচৰতো এটা বিশেষ গুণ আছে আৰু আমি যদি সেই বিশেষ গুণটো বিচাৰি সেই দিশত যদি আগবাঢ়িব পাৰো তেনেহলে আমি সফল হব পাৰিম কিবা এটা ক্ষেত্ৰত বিফল হলো বুলিয়ে আমি আচলতে মন ভাঙি দিব নালাগে এক নতুন উদ্যম ৰাইজিব লাগে প্ৰতিটো কথাই যোগাত্মকভাৱে ভাবিব লাগে আৰু যোগাত্মকভাৱে যদি কথাবোৰ ভবা যায় তেনেহ'লে মনটো শক্তিশালী হৈ উঠে আৰু শক্তিশালী মনে যিকোনো সপোন পূৰণ কৰিব পাৰে